নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ মন যায় মোৰ মন সো বন্ধুসকল ভিডিওটো আৰম্ভ নহোৱাৰ আগতে কৈ দিও যে এই ভিডিওটো জাস্ট এণ্টাৰটেইনমেণ্ট পাৰপাজৰ কাৰণে বনোৱা হৈছে অলপমান ধেমালি কৰি বনোৱা হৈছে অলপমান জমনি কৰি বনোৱা হৈছে সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নোলোৱা আৰু বন্ধুসকল যদি তোমালোকৰ ভিডিঅ' ৰিলেটেড কিবা প্ৰব্লেম থাকে মানে ভিডিঅ'টোৰ দ্বাৰা তোমালোকে মানে অফেণ্ড হৈ যোৱা তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে হ'ল লিংক ডেছক্ৰিপশ্যনত আছে তেতিয়াহ'লে বন্ধুসকল বলা বেছি দেরি নকৰোঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ নোবডি গাৰ্লছ হুৱেন দে কান্ট উইন এন আৰ্গুমেণ্ট অবে একদম এনেকুৱাই কৰে কথাৰ ফালেদি হৰুৱাব নোৱাৰিলে চিঞৰিবতো লাগিবই এতিয়া সেই বুলি ছোৱালীবিলাকে ডিছলাইক নামাৰিবা এনেই অলপমান জোকাইছোঁ মানে ধেমালি কৰিছোঁ নামাৰিবা ডিছলাইক প্লিজ থমাই দিম কিডছ অন মেৰিয়েছ হল বে একদম সঁচা বিয়াৰ মণ্ডপত থাকিব শান্তি নাপাওঁ এই কচুগুটিবিলাকৰ কাৰণে ইফালৰ পৰা সিফাল সিফালৰ পৰা ইফাল মানে টোল টোলকৈ ঘূৰি ফুৰিব আৰু মাৰা মাৰি ঘুচিয়া ঘুচি এনেধৰণে লাগিব যেনিবা সেইখন বিয়া নহয় মহাভাৰতৰ ৰণভূমিহে ৰক্ত পান কৰি তোমাকো চাউল খাৰ কৰিব প্ৰতিশ্ৰুতিটো সকলোৱে দিয়ে কিন্তু কোনো নাথাকে হৃদয়খন চুৰমাৰ কৰি ভাঙি থৈ গুচি যায় আৰু ৰৈ যায় কি য'ত তাই মিছা প্ৰতিশ্ৰুতি দিছিল মই ইমান ৰোমান্টিক হৈ আছো কিয় বে মোৰ কিয় এনেকুৱা লাগি আছে যে মোৰ কিবা হৈছে কিন্তু কি ধৰিব পৰা নাই দাদা প্ৰেম গান আৰু ডেন্সৰ গোষ্ঠীৰ বিধান মাৰিব এতিয়া আৰু এওঁক বিয়াত পাৰফৰ্ম কৰিব কোনে মাতেহে আৰু মাতে যদিও সহ্য কেনেকে কৰেহে কম কামোৰ নে এইডাল চা ভাই মক্কেলামি কৰি ভিডিঅ' বনাব ইচ্ছা আছে বনা তাতে আমাৰ একো প্ৰব্লেম নাই তই বনা কিন্তু এইবিলাক ডেঞ্জাৰ টেঞ্জাৰ জেগাত মক্কেলামি নকৰিলে নহয় নেকি যা এতিয়া ওপৰত যাই মক্কেলামি কৰি থাকিবি रुको ना मैं थोड़ा स्मोक करके आता हूँ मेरे होते हुए दूसरा नशा कर আৰু এজনী ছোৱালী যোনে নিজকে সাক্ষী বুলি ভাবে আৰু বাই চান্স উচনে অগৰ তেৰা নচা কৰিলিয়া না গোটেই জীৱন নচা কৰ্ণিকা লায়ক নেহি ৰহেগা কাৰণে মাইনা তাক এৰি দি মাল খাই বাবা খাই যি খাই তাক খাবা দি কি সুন্দৰ কপুল বুলি কম বুলি ভাবিছিলা নেকি আৰে ভাই ডাঙৰ ডাঙৰ ল'ৰাবিলাকে ছোৱালী নাপায় তাৰি চুলি নাকাটি মাল চাল খাই ঘৰত বেল্টি আছে আৰু ইহঁতে এইটো বয়সত প্ৰেমলীলা কৰি ফুৰিছে ভাই
तुम्हारे इतनी ढीली पैंट क्यों आती है भाई? पिछवाड़ा ही नहीं है। ओ भाई मानु एनेकय हबो लागे हागा लागिले हागा लागा बोली कबो लागे आरो मोटा लागिले मोटा लागा बोली कबो लागे। भाई तुमी टेंशन लबो ना लागे नमरार आकते तुमी स्वर्गले जाबो बाबा। किंतु दादा केनेके एजा थमुहार दरकार अकल। এতিয়া বন্ধুসকল আহা চাওঁ কেইটামান ফেচবুক মিমস। হাতী অয়ো যায়, পাৰ্ক যায়, নৰকলৈ যায়, আমাৰ কি যায়? কি যায় ভাই, সেইটো বাহিৰৰ পৰা দেখা পোৱা নাযায়, সেইটো ভিতৰৰ ফালৰ পৰা অনুভৱ হয়। বহুত বেদনাদায়ক মুহূৰ্তৰ সন্মুখীন হ'বলগীয়া হয়। জাতীয় ক্ৰাছ, তলত কুকুৰ ওচৰত চুকুৰালীৰ কমেণ্ট, বেলেগ ফটো নেপালি আৰু। ও মানে তেওঁ নিজকে জাতীয় ক্ৰাছ বুলি একচেপ্ট কৰি লৈছে। চুকুৰালী দা সৰু ল'ৰা ছোৱালীবিলাকে অলপমান ধেমালি কৰিছে, ছিৰিয়াছলি নল'ব, এইটো বস্তু সপোনতো কেতিয়াও সম্ভৱ নহয়। শেষত আহি বন্ধুসকল ভিডিঅ'টো সামৰণি মাৰিবলৈ হ'ল। আৰু বন্ধুসকল শেষত ক'ব বিচাৰিছোঁ যে যিসকলে আমাৰ চেনেলটো চাই আছা কিন্তু বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে যাতে প্লিজ ছাবস্ক্ৰাইব কৰি লোৱা আৰু কাষত যাতে সেই বেল আইকনটো সেইটোতো ক্লিক কৰি যাবাই, একদমেই পাহৰি নাযাবা। বন্ধু বান্ধৱীসকল কিছুমান এনেকুৱাও আছে যোনে ছাবস্ক্ৰাইব কৰিছে কিন্তু বেল আইকনটো বৰ্তমানলৈকে ক্লিক কৰা নাই, যাৰ কাৰণে তেওঁলোকলৈ ভিডিঅ' যোৱা নাই। বহুতে মোক কল কৰে, কয়, মেছেজতো কয়, দাদা আপুনি ভিডিঅ' দিয়ে কিন্তু আমি গমেই নাপাওঁ। হাই লুক, ইটছ অল এবাউট দ্য বেল আইকন। বেল আইকন ক্লিক কৰা আৰু টেনশ্যন ফ্ৰী হৈ থাকা। আৰু বন্ধুসকল আমি এটা টাৰ্গেট লৈছোঁ যে মাৰ্চৰ 31 তাৰিখৰ আগলৈকে আমাৰ যাতে 30,000 ছাবস্ক্ৰাইবাৰ হৈ যায়। মোৰ সম্পূৰ্ণ বিশ্বাস আছে তোমালোকে মোক সেইটো কমপ্লিট কৰাত নিশ্চয় সহায় কৰিবা। আৰু সহায় কৰিবৰ কাৰণে একো বেছি ডাঙৰ কষ্ট কৰিব নালাগে, জাষ্ট ছাবস্ক্ৰাইব কৰা আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিয়া। বহুত কৈ আছো, হয়তো তোমালোকে বড়ো হৈ যাব পাৰে, মানে ছাবস্ক্ৰাইব কৰা আৰু সেইটোৱে আৰু নকওঁ প্লিজ। তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ। আৰু যদি শেষত ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব, একদমেই নাপাহৰিবা। আৰু এবাৰ কৈছোঁ ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি যাব, একদমেই নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ' হৈছে। চ' বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব টু থাণ্ডাৰ বয়। জয় অসম। পরে পড়া মনে জানো আজি কি সুদিন।